হয় ৰাহুল গান্ধীয়ে যেতিয়া ভাৰতজৰ ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰি পদযাত্ৰা কৰি পেলাই আহি পেলাই আম বাগানত উপস্থিত হয় আৰু তেতিয়াই আম বাগানত এক উত্তপ্তৰ পৰিস্থিতিৰ সৃষ্টি হয় বিশেষকৈ যেতিয়া চাহ দোকান এখনত চাহ খাবলৈ সোমায় আৰু সেইখিনি সময়তে একাংশ প্ৰতিবাদকাৰীয়ে ইয়াত প্ৰতিবাদমুখৰ পৰিৱেশ সৃষ্টি কৰে গৌৰৱ গগৈ ৰখিবুল হুছেইন আৰু নৰুল সোজাকো আৱদ্ধ কৰি থকা অৱশ্যে পৰৱৰ্তী সময়ত আৰক্ষীয়ে নিৰাপত্তাৰ বেষ্টনীৰ মাজেৰে তেওঁলোকক তাৰ পৰা আঁতৰাই আঁতৰাই আন আৰু ইয়াৰ পিছতে আহি পেলাই লাওখত উপস্থিত হোৱাৰ পিছত এখন একাংশ প্ৰদৰ্শনকাৰী কলা পতাকা প্ৰদৰ্শন কৰাৰ লগতে গাড়ী ভাঙি পেলাই চুৰমাৰ কৰি পেলাই অংশগ্ৰহণ কৰা ৰাহুল গান্ধীৰ যাত্ৰাত অংশগ্ৰহণ কৰা গাড়ী ভাঙি পেলাই গ্লাছ গাড়ীৰ গ্লাছ ভাঙাৰ লগতে সাংবাদিককো আক্ৰমণ কৰে আৰু এজন সাংবাদিকো আহত হয় এই সংক্ৰান্তত আমি আজি ৰাতি নৈশ যাপন কৰা যি যিডোখৰ ঠাই আছে ৰূপহীৰ ৰনা এই ওৱানাৰ এই দৃশ্য মই দেখুৱাইছোঁ দেখুৱাবলৈ গৈছোঁ এয়াই হৈছে সেই দৃশ্য য'ত নেকি ৰাহুল গান্ধীয়ে আজি নৈশ যাপন কৰিব ৰাহুল গান্ধীৰ নৈশ যাপন কৰাৰ সম্পূৰ্ণ দৃশ্য আমি দেখুৱাইছোঁ নিউজ এইটিনৰ দৰ্শকসকলক পোন প্ৰথমভাৱে আমি দেখুৱাইছোঁ এয়াই হৈছে ৰাহুল গান্ধীয়ে আজি ইয়াতে আহি পেলাই নৈশ যাপন কৰিব নৈশ যাপন কৰাৰ পিছত কালি ইয়াৰ পৰা ৰ পুৱাৰ ভাগতে ৰাওনা হ'ব আৰু ৰাওনা হৈ পেলাই বতৰ দ্ৰবা তাত যোৱাৰ কথা কিন্তু বটদ্ৰবাটো দেখা গৈছে যে বটদ বটদ্ৰবাটো বৰদ্ৰবা যিটো থান পৰিচালনা সমিতি আছে সমিতিয়ে বিশেষকৈ তিনি বজাৰ পিছত ৰাহুল গান্ধীৰ কাৰণে অনুৰোধ জনাইছে এইকাৰণে অনুৰোধ জনাইছে যে কালি যিহেতু ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ব আৰু ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ সময়তো বিভিন্ন দল সংগঠনে তাত উপস্থিত হ'ব আৰু বিভিন্ন বন্তি প্ৰজ্বলন কৰিব আৰু সেইকাৰণেই তিনি বজাৰ পিছত গৈ পেলাই তাত উপস্থিত হ'বৰ কাৰণে তেওঁলোকে জনাইছে অৱশ্যে এই ক্ষেত্ৰত ৰাহুল গান্ধীয়ে কি পদক্ষেপ গ্ৰহণ কৰে এয়া অৱশ্যে পৰৱৰ্তী সময়ত দেখা পোৱা যাব মই ৰাহুল গান্ধীয়ে য'ত আছে নৈ যাপন কৰিব তাৰ বাহিৰৰ দৃশ্য মই দেখুৱাবলৈ গৈছোঁ এয়া হৈছে বাহিৰৰ দৃশ্য য'ত নেকি নিৰাৰক্ষী বেষ্টনী হৈ থকাৰ লগতে কংগ্ৰেছ সমৰ্থকসকলো আছে আৰু ইয়াত কংগ্ৰেছ সমৰ্থক এজন আছে তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আজি ন্যায় যাত্ৰা কেনে কেনে অনুষ্ঠিত হ'ল আৰু ন্যায় যাত্ৰা কেনেধৰণৰ সফল হ'ল আজি যিটো আমাৰ কলিয়াবৰৰ নলতলীত ভাৰত জোৰৰ ন্যায় যাত্ৰা আমাৰ ৰাহুল গান্ধীৰ যিখন ভাল সভা হৈছে এই সভাত যি ইমান জনসংখ্যা হৈছে ইমান মানুহ গোট খাই যে এই মানুহ গোট খাই আমাৰ বৰ্তমান অসমত চলি থকা চৰকাৰ বা চৰকাৰৰ মুৰববী ইহঁতৰ বা চিন্তাধাৰা বা সিহঁতৰ মতিভ্ৰম হৈ মতিভ্ৰম হৈ আমি যেতিয়া ৰেলী বা প্ৰগ্ৰেম শেষ কৰি আহি আছিলোঁ কেইজনমান বিশেষকৈ কেইজনমান দুৰ্বৃত্ত বেনাৰ পোষ্টাৰ লৈ এইবিলাক পুৰণা কাহিনী পুৰণা নাটক এইবিলাক হৈ থাকে চাৰি পাঁচটা পোন্ধৰ বিছটা মানুহে প্লে'কাৰ্ড লৈ এই কিবাকিবি শ্লোগান দি আছিল গতিকে ইহঁতে আমাৰ সভাত প্ৰথম অৱস্থাত ৰাতিপুৱা যেতিয়া আমি সভালৈ গৈ আছিলোঁ আমবাগান থানাত বহুত গাড়ী এম বি আই বা পুলিচ বাহিনীয়ে বহুত বাধা দিবলৈ চেষ্টা কৰিছে তথাপিও মানুহে নিজে নিজে সেই সভালৈ উপস্থিত হৈছে আৰু মোৰ লাইভত কংগ্ৰেছৰ সভাত ইমান মানুহ মই দেখা পোৱা নাই সেয়েহে শংকিত হৈ শাসকীয় পক্ষই নানান ধৰণৰ পথ বাছি লৈছে আৰু দুই এটা জেগাত এই পোন্ধৰ বিছটা ত্ৰিছটা মানুহ গোট খাই প্লে' কাৰ্ড লৈ শ্লোগান দি আছিল এইখিনি হয় আম বাগানত আম বাগানতে অভিযোগ কৰিছে যে আম বাগানত গাড়ীবিলাক আৱদ্ধ কৰি ৰখা হৈছিলে এম বি আই আৱদ্ধ কৰিছিল আৰক্ষী আৰক্ষী বাহিনীয়ে আৱদ্ধ কৰি থৈছিল আৰু পৰৱৰ্তী সময়ত তেওঁলোকে গাড়ী তাৰ বিভিন্ন উপায়েৰে গৈ পেলাই সভাস্থলীত উপস্থিত হৈছিলে ৰাহুল গান্ধীয়ে যিটো নৈশ যাপন কৰিব সেই দৃশ্য মই পুনৰবাৰ দেখুৱাইছোঁ এই এয়ে হৈছে সেই দৃশ্য য'ত নেকি ৰাহুল গান্ধীয়ে নৈশ যাপন কৰিব আৰু ইয়াতে নৈশ যাপন কৰি পেলাই কালি পুৱাৰ ভাগত পুনৰ তেওঁ তেওঁ ইয়াৰ পৰা যাব ইয়াৰ কণ্টেইনাৰবিলাক শাৰী শাৰীকৈ থোৱা হৈছে এই কণ্টেইনাৰবিলাকতে ৰাহুল গান্ধীয়ে নৈশ যাপন কৰিব দেখুৱাইছোঁ কণ্টেইনাৰবিলাক আছে এই কণ্টেইনাৰবিলাকতে ৰাহুল গান্ধীয়ে থাকিব নৈশ যাপন কৰিব আৰু ইয়াত সম্পূৰ্ণ নিৰাপত্তা বৈষ্ণৱিকটকটীয়া কৰি তোলা হৈছে যিহেতু ো ৰাহুল গান্ধীয়ে ইয়াতে থাকিব নৈযাপন কৰিব গতিকে সম্পূৰ্ণ নিৰাপত্তা বৈষ্ণৱিক কটকটীয়া কৰি তোলা হৈছে পৰৱৰ্তী সময়ত কালি ইয়াৰ পৰাই যাত্ৰা আৰম্ভ কৰিব কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে